গাইজ কি খবৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই ৰাণী ব্লগ মোৰ ইউটিউব চেনেলত পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া আপোনালোকক দেখুৱাম মই ইয়াৰ আগত মই খুব কান্দিলোঁ বহুত বহুত কান্দিলোঁ কিয় কান্দিলোঁ আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব আৰু যদিও কোনোবাই ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু এতিয়া ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব মই কিয় কান্দিলোঁ ফুল ষ্টপ হৈ আছে এতিয়া আপোনালোকে শেষলৈকে চালেহে মানে মোৰ ভিডিঅ'টোত গম পোৱা যাব যে মই কিয় কান্দিলোঁ সেয়াই আপোনালোকে চাব এতিয়া দেই বহুত দুখ গোটেই চুলিখিনি কান্দিয়েতো পেলাম এইখন চুলিখিনি কেঁকোৱা চুলিখিনি হিট কৰিম বুলি ভাবি থৈছিলোঁ ইমান সপোন দেখিছিলোঁ গোটেই আকাশত একদম উৰি ফুৰা সপোন দেখিছিলোঁ মই জানে আপোনালোকে উৰি ফুৰা সপোন দেখিছিলোঁ মই চুলিখিনিও পুৰা হিট কৰি পেলাম ইমান চোকা আছিলো মই ইমান চোকা আছিলো ভাল হৈছিল কিন্তু অংকত ৰাম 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 গেধা মই বিৰাট গেধা মই বিৰাট গেধা কান্দি পেলাওঁ অ মোৰ কপালখন ইমান বেয়া নে কিবাৰ কাটিবি চুলিখিনি অংকত গেধা অংক অংকই খাই দিলে মোক অংক অংক ইমান গেধা মই একে একে কিমান শিকো নাজানো চাগে মই দুয়ে দুয়ে কিমান শিকো নাজানো মই ইমানেই গেধা মই অংকত হ'লে মোৰ ভাগ্যটো কপালখন খুলিব বুলি ভাবিছিলো এখন কপালখন অ চুলিখিনি কাটোগে এতিয়া মই দেই চুলিখিনি কাটিব যাওঁ মই গাই চুলিখিনি খং উঠিছে চুলিখিনি এইডালে কাটি পেলাম পুৰা নাপি দিছোগে নাপিত কাৰণ মই চুলিখিনি কাটিব লাগিব আনিলো মই পুৰা কাটি পেলাম আৰু এতিয়া মই নাপিত বিচাৰোগে কাৰণ মোবাইলত ধৰিব লাগে আপোনালোকক দেখুৱাব লাগিব আৰু মই কটাখিনি কাটিব নোৱাৰো নিজে নিজে সেই গতিকে মই এতিয়া নাপিত বিচাৰোগে নাপিত নাপিত চুলিখিনি আনি চব কাটি পেলাম কাটি পেলাম নালাগে চব শেষ ফিনিছ বাই বাই।